তোক সগে দেউতারে পঠিয়াইছে হা পিতায়ে পঠাইছে কিবা বলে লেনাদানা আছিল তুরে বুকুর মাজৰ ঘৰটো হাৰুতাৰ ভিতৰত থকা মৰমখিনিৰ সমান মূল্য মোক কোনেও দিব নোৱাৰে হিটো দিয়ে কিহৰ কি মৰম সেনহৰ ইংগিত দি গল মই হলে একো বুজি নাপালো মই তাক জানো এই লোকৰ পৰা অলপ বেছিকৈ গুৰুত্ব বিচাৰে নীলাঞ্জনা আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত